নমস্কাৰ স্বাগতম আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী ধীং কাণ্ডৰ দুই পলাতক অভিযুক্তৰ আত্মসমৰ্পণ ধীংকাণ্ডৰ বিৰুদ্ধে সমগ্ৰ ৰাজ্য উত্তাল হৈ আছিল প্ৰতিবাদত উত্তাল হৈ আছিল সমগ্ৰ ঢিং আৰু তাৰ মাজতে পোন্ধৰ দিনৰ পাছত নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত আত্মসমৰ্পণ কৰিলে দুই অভিযুক্ত গোলাব হুছেইন আৰু ফৰিদুল ইছলামে আত্মসমৰ্পণৰ পিছতে দুই অভিযুক্তক গ্ৰেপ্তাৰ নগাঁও আৰক্ষীৰ উল্লেখযোগ্য যে ডিমাপুৰত এটা অভিযুক্তই আম্মগোপন কৰি থকাৰ বিপৰীতে আনটো অভিযুক্ত লুকাই আছিল মৰিগাঁৱৰ লাহৰি ঘাটত সংখ্যালঘু সংগঠনৰ উদ্যোগত দুই ধৰ্ষণকাৰী আম্মসমৰ্পণ কৰে নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত দুই নৰপিষাচক সংখ্যালঘু সংগ্ৰাম পৰিষদে গাড়ীত উঠাই লৈ আনিছিল নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ তেইছ আগষ্টত সংঘটিত হৈছিল দলবদ্ধ ধৰ্ষণকাণ্ড তাৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল গোলাব হুছেইন আৰু ফৰিদুল ইছলাম ইতিমধ্যে ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত তফাজুল ইছলামৰ পুখুৰীত পৰি মৃত্যু হৈছে দোষীৰ ফাঁচীৰ দাবীত ঢিঙত হৈছিল ধাৰাবাহিক প্ৰতিবাদ স্বতঃস্ফূৰ্তভাৱে বন্ধ হৈছিল ঢিঙৰ সকলো দোকান পোহাৰ ৰাজপথলৈ ওলাই আহিছিল হাজাৰ হাজাৰ লোক দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ সমান্তৰালকৈ দোষীক প্ৰথমে কৰায়ত্ত কৰাৰ দাবীত উত্তাল হৈছে ঢিং আৰু তাৰ পিছত দৃষ্টান্তমূলক শাস্তিৰ দাবীৰে ৰাজপথলৈ ওলাই আহি সৰব হৈ পৰিছিল দল সংগঠন ঢিঙৰ ৰাইজ ইতিমধ্যে সম্পূৰ্ণ পোন্ধৰ দিনৰ পিছত আম্মসমৰ্পণ কৰিলে দুই অভিযুক্ত গোলাপ আৰু ফৰিদোলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও এই কথা সদৰি কৰে এক্স হেণ্ডেলত নহয় নহয় আমি বিচাৰি আছিলোঁ পৰিয়ালৰ মানুহে আমাক যোগাযোগ কৰিছিলে যে তেওঁলোকে আত্মসমৰ্পণ কৰিব বিচাৰে আৰু তেওঁলোকে আজি আহি পৰে নহয় নিৰ্দোষী বা দোষী সেইটোতো ক'ৰ্টেহে ক'ব আমি যিখিনি এভিডেঞ্চ আছে আমি কৰ্টত প্ৰডিউচ কৰিম আৰু সেই এভিডেঞ্চৰ ভিত্তিৰে তেওঁলোকক বিচাৰি আছো আমি ইমান দিনে আমি অপাৰেচন চলাই আছিলোঁ বিভিন্ন জেগাত আৰু এতিয়া যিহেতু তেওঁলোকে নিজে আহিছে তেওঁলোকে কপাৰেট কৰিম বুলি কৈছে আৰু বাকী তদন্তখিনি আমি আগুৱাই লৈছোঁ দুইজন তিনিজন একেলগে আছিলে আপোনালোকক আগতে মই কথাটো কৈছোঁ তিনিজন একেলগে বাইকত আছিলে আৰু সেই বস্তুটো আমাৰ উইকনেছো আছে আমাৰ লগত নাই নাই আমাৰ লগত তেওঁলোকৰ মাকে কালি যোগাযোগ কৰিছিলে মোৰ লগতে যোগাযোগ কৰিছিলে যে তেওঁলোকে আত্মসৰ্পন কৰাব বিচাৰে এতিয়া কাৰ থ্ৰু দি আহিছে বা কোনে লৈ আহিছে মোৰ ইয়ালৈকে সেইখিনি আমি পিছত গম পাইছো যে কোনোবা এটা সংগঠনে লৈ আহিছে হয়তো তেওঁলোকৰ মাকে যোগাযোগ কৰিছে তেওঁলোকৰ লগত যেতিয়া ডিঙৰ এনেকুৱা নাৰকীয় এটা ঘটনা সংঘটিত হৈছে তৎক্ষণাত আৰক্ষীয়ে তাভাতজোলক গ্ৰেপ্তাৰ কৰি আনি প্ৰক্ৰিয়াৰে হয়তো তাভাতজোল কি কাৰণত মৃত্যু হৈছে আমি নাজানো কিন্তু বাকী দুজন আছে আমি যেতিয়া পলাই আছিলে তেওঁলোকে হয়তো পুলিচৰ ভয়ত পলাই আছিলে আমি সংগ্ৰাম পৰিষদে আফ্ৰাণ চেষ্টা কৰি পুলিচৰ লগত যোগাযোগ কৰি আমি যোৱাকালি নাগালেণ্ডৰ পৰা দুজন মানুহ আমি ধৰি পেলাই আমি আমি আৰক্ষীক চমজাই দিছো পেলাই আছিলে গতিকে আমি যদি সঁচা অৰ্থাৎ তেওঁলোক এই কাণ্ডত জড়িত আছে কঠোৰভাৱে আইনী ব্যৱস্থা হ'ব লাগে হ'ব লাগে কিন্তু আৰক্ষীৰ হাতত নহয় আদালতৰ মজিয়াত এই বিচাৰটো আমি আমি আশা ৰাখিছোঁ যে আদালতৰ জৰিয়তে কঠোৰভাৱে এইটো বিচাৰ হয় আৰু এনেকুৱা ঘটনা সংঘটিত যদি গোটেই অসমত কোনো জেগাত নহয় সেইকাৰণে আমি আমি আৰক্ষী প্ৰশাসনক আমি আহ্বান জনাইছো নিৰপেক্ষ তদন্ত হ'ব লাগে আৰু সত্য প্ৰতিষ্ঠাটো হ'ব লাগে হয় আত্মসমৰ্থন তেওঁলোকৰ পৰিয়ালৰ লগত আলাপ আলোচনা কৰি আমি আৰক্ষী প্ৰশাসনৰ লগত আলাপ আলোচনা কৰি আজি আমি আত্মসমৰ্থন কৰাই দিছোঁ আৰু তদন্ত কৰা যদি সঁচা কথা তেওঁলোক ধুনীয়াকৈ কঠোৰৰ পৰা কঠোৰত্বাস্তি আমি আৰু যদি তেওঁলোক জড়িত নাই আমাক বাৰ বাৰ কৈছিলে আৰু গোলাপ আমি দুজন ব্যক্তিক আমি আনিছো আনি পেলাই আমি নগৰীয়া আৰক্ষী অধীক্ষকৰ লগত আমি যোগাযোগ কৰিছো তেওঁলোকে আমাক সহায় কৰিব দিছিলে আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে সম্পূৰ্ণ সহযোগ কৰিছো আজি তেওঁলোকক আমি দিছো এতিয়া আমি এটা কথা স্পষ্টভাৱে আমি কব বিচাৰো যদি তেওঁলোকে বেয়া কামত আত্মসমৰ্পণ তেওঁলোকে আমাক কৈছে অভিযোগ উত্থাপন হৈছিলে আমি ইয়াত তেওঁলোকৰ লগত আমি আলোচনা তেওঁলোকে ক'ৰবাত পলাই আছিলে তেওঁলোকে আমি গাৰ্জেনতে আনিছিলে গাৰ্জেনতে আনি পেলাই আমাক আমি বিচাৰো সঠিক নিৰপেক্ষ তদন্ত হব লাগে আৰু সঠিক নিৰপেক্ষ তদন্তৰে মূল অভিযুক্ত যিজন আছে আমাৰ অসমীয়া স্কুলীয়া ছাত্ৰীক দৰ্শন কৰিছে বৰ বৰ কাণ্ডৰ লগত যিসকল ব্যক্তি জড়িত চেণ্ট্ৰেল জেলৰ সন্মুখত আমি তাত গৈছিলো আমি অভিযান চলাইছো গোটেই ৰাতি আমি যোৱা দুদিন ধৰি পেলাই আমি টোপনি যোৱা নাই আমি তাত গৈছিলো নাগালেণ্ডৰ চেণ্ট্ৰেল জেলৰ সন্মুখৰ পৰা আমি এটা অটো ৰিক্সাৰে তেওঁলোকৰ পৰিয়ালে বেলেগ মানুহ যিসকলে আনিছিল তেওঁলোকে আমাক দেখা দিয়া নাই আৰু তেওঁলোকে নমাই দিয়াৰ পিছত পৰিয়ালৰ মানুহ মোৰ লগত আছিলে তেওঁলোকে চিনাকি কৰা আমাৰ গাড়ীত আমি নিজে উঠাই আনিছো আৰু আজি আমি আৰক্ষী অধীক্ষকক চমজাই দিয়াৰ কাৰণ এটাই অপৰাধী অপৰাধী অসমৰ মাজত

সমগ্ৰ মুছলমান কিন্তু ইয়াৰ ক্ষেত্ৰত জগৰীয়া নহয় আৰু সকলোৱে দায় নহয় আৰু ঢিং নাৰকীয়া ঘটনা সংঘটিত হোৱাৰ পিছত আমাৰ বিশেষকৈ মুছলমান সমাজে ইয়াৰ ওলাই আহিছে মছজিদৰ মৰ্জি মানুহ মৰ্জিদৰ পৰা ওলাই আহি ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে একমাত্ৰ এই ভুক্তভোগী ছোৱালীজনী ন্যায় বিচাৰি গতিকে আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে সত্য প্ৰতিষ্ঠা বিচাৰিছে আমি সত্যটো আমি বিচাৰিছো আৰু নিৰপেক্ষভাৱে আমি তদন্ত বিচাৰিছো আৰু যদি সঁচা অৰ্থাৎ তেওঁলোক দুই হয় আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে কঠোৰৰ পৰা কঠোৰতম আমি শাস্তি যাবি বিচাৰিছো একমাত্ৰ

উচিত শাস্তি প্ৰদান কৰক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক যোনটো আচলতে শাস্তি আমাৰ সমাজৰ কাৰণে আমাৰ অসমখনৰ কাৰণে এটা উদাহৰণ হৈ ৰয় যোনবিলাক ধৰ্ষণৰ নিচিনা মনোবৃত্তি ৰখা মানুহে যাতে এনেকুৱা ধৰণৰ ধৰ্ষণৰ নিচিনা এটা নিকৃষ্ট কাম কৰিবলৈ কাৰণে যাতে সিহঁতৰ বুকু কপে সিহঁতে যাতে হাজাৰ বাৰ চিন্তা কৰে যিহেতু আমাৰ নাৰী সুৰক্ষিত একেবাৰেই নহয় আমাৰ দেশতেই হওক বা আমাৰ অসমতেই হওক বা আমাৰ ঢিঙতেই হওক এজনী কন্যাৰ পৰা নাবালিকাৰ পৰা কিন্তু এশ এগৰাকী পয়ষষ্ঠি বছৰীয়া বৃদ্ধালৈকে কিন্তু কোনো সাৰি যোৱা নাই অপৰাধীৰ কিন্তু সাধাৰণ মৃত্যু নহয় বা সিহঁতে যাতে দহ বছৰ বা পোন্ধৰ বছৰৰ পিছত যাতে জেলৰ পৰা বেল লৈ পেলাই যাতে সিহঁতে আকৌ মুকল দিয়া আকাশৰ তলত ঘূৰি ফুৰিব নোৱাৰে গতিকে তেওঁলোকক অতি সোনকালে অতি সোনকালে তেওঁলোকক ফাঁচি দিয়ক আৰু ফাঁচিটো এনেকুৱা হ'ব লাগে যাতে গোটেই সমাজে জানে যিহেতু তেওঁলোকে সমাজে জনাকে ধৰ্ষণ কৰিছে গতিকে সিহঁতৰো শাস্তি কিন্তু সমাজে জনাকে সিহঁতৰ মৃত্যু হ'ব লাগে মই প্ৰশাসন বিষয়া অসম চৰকাৰক এবাৰ ধন্যবাদ জনাব বিচাৰিছোঁ যিহেতু আমি বহুত দিন প্ৰতিবাদ কৰিলোঁ অৱশেষত তেওঁলোকে আমাৰ প্ৰতিবাদৰ ধনী শুনিলে আমাৰ প্ৰতিবাদৰ দাবীখিনি শুনিলে যেনেদৰেই নহওক আত্মসমৰ্পণেই হওক বা গ্ৰেপ্তাৰ যেনেদৰেই নহওক এই ধৰ্ষণকাৰী দুটাক কৰায়ত্ব কৰিবলৈ সক্ষম হ'ল গতিকে আমি বহুত সুখী আমি প্ৰতিবাদ কৰিছিলোঁ কিন্তু আমাৰ প্ৰতিবাদৰ দাবী অকল কৰায়ত্ব কৰাই নাছিলে অকল কৰায়ত্ব কৰাতে আমাৰ দাবীখিনি শেষ হৈ নাযায় আমি বিচাৰিছিলোঁ যে ধৰ্ষণকাৰীয়ে যোনটো ধৰ্ষণৰ নিচিনা পাপা কাম কৰিছে এই ধৰ্ষণকাৰীয়ে কিন্তু উচিত শাস্তি পাব লাগে দৃষ্টান্তমূলক শাস্তি পাব লাগে সিহঁতে যাতে সহজে এৰি যাব ওলাই যাব নোৱাৰে গতিকে সিহঁতক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক অতি সোনকালে সিহঁতক ফাঁচি নহ'লে এনকাউণ্টাৰ কৰক কাৰণ ধৰ্ষণকাৰীৰ নিচিনা যোনটো পাত কাম ধৰ কৰে যোনটো মনোবৃত্তি মানুহে ৰাখে ইহঁতৰ কিন্তু শাস্তি কেৱল মৃত্যু মৃত্যুৰ বাদে সিহঁতে বেলেগ একো পোৱাটো উচিত নহয় গতিকে অতি সোনকালে অসম চৰকাৰে পুলিচ প্ৰশাসনে কৰিব পাৰিব এইটো কাম যিহেতু গতিকে তেওঁলোকক আমি অনুৰোধ জনাইছো আহ হাতজোৰ কৰি অনুৰোধ জনাইছো অতি সোনকালে সিহঁতক মৃত্যুদণ্ড দিয়ক তেতিয়াহে কিন্তু আমাৰ নাৰী সমাজে আমাৰ ভুক্তভোগীয়ে ন্যায় পাব নহ'লে কিন্তু এই বস্তুটো আমাৰ দেশত হওক আমাৰ ৰাজ্যত হওক আমাৰ ঢিঙত হওক চলি গৈ থাকিব আৰু ইয়াৰ কোনো শেষ নহ'ব যদি এতিয়াই যদি উচিত শাস্তি বা এতিয়াই যদি উচিত পদক্ষেপ যদি চৰকাৰে বা প্ৰশাসন বিষয়াই নলয় তেতিয়াহ'লে কিন্তু ইয়াৰ কোনো শেষ নাথাকিব কলিয়াবৰতঘে মূৰৰ কামোৰণি সৃষ্টি কৰিছে বন বিভাগৰ বাঘ বন্দী কৰিবলৈ পুনৰ পিঞ্জৰা স্থাপন কৰিছে কলিয়াবৰত বন বিভাগে শুকুৰবাৰে সোণাৰী গাঁৱত বাঘে দুটাকৈ গৰু নিধন কৰাৰ পিছতে গাঁওখনৰ চৰণীয়া পথাৰত পিঞ্জৰা স্থাপন বন বিভাগৰ ঢেকীয়াজুলিৰ পৰা এটা নতুন পিঞ্জৰা আনি প্ৰকৃতিপ্ৰেমী দিলীপ নাথে বন বিভাগৰ সহযোগত স্থাপন কৰে পিঞ্জৰাটো শীঘ্ৰেই বাঘ পিঞ্জৰাবদ্ধ হ'ব বুলি আশা প্ৰকাশ কৰিছে প্ৰকৃতিপ্ৰেমী দিলীপ নাথৰ লগতে স্থানীয় ৰাইজ আৰু বন বিভাগে আনহাতে কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে যোৱা কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথৰ দুই মূৰত পথ বন্ধৰ ফলক আঁৰিছে প্ৰশাসনে পথটোৰে অনাহকত যাতায়াত নকৰিবলৈ ৰাইজক আহান জনাইছে বন বিভাগ তথা আৰক্ষী প্ৰশাসনে বিয়লি চাৰি বজাৰ পিছত পথটোৰে যাতায়াতত নিষেধাজ্ঞা জাৰি কৰাৰ পিছতো পথটোৰে যাতায়ত অব্যাহত আছে একাংশৰ প্ৰশাসনৰ নিষেধাজ্ঞা অমান্য কৰি চাহ বাগিচাৰ মাজত ঘূৰা ফুৰা কৰিছে একাংশই কিন্তু সেই নিষেধাজ্ঞা ভংগকাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ পথটোত মোতায়ন কৰা নাই আৰক্ষী নিৰাপত্তাৰক্ষী কলিয়াবৰত সন্ত্ৰাস সৃষ্টি কৰি থকা ঢেকীয়া পটীয়া বাঘ পিঞ্জৰাবদ্ধ কৰিবলৈ তৎপৰ হৈছে বন বিভাগ আৰু আজি সোণাৰী গাঁৱৰ যি চৰণীয়া পথাৰ চৰণীয়া পথাৰৰ কাষতে এটা নতুনকৈ পিঞ্জিৰা স্থাপন কৰিছে পোনে পোনে দৃশ্য দেখুৱাম এইটো পিঞ্জিৰা স্থাপন কৰিছে আৰু ঢেকীয়াজুলিৰ প্ৰকৃতিপ্ৰেমী দিলীপ নাথৰ সহযোগত এই পিঞ্জিৰাটো এটা অনা হৈছে বন বিভাগৰ সহযোগত পিঞ্জিৰা স্থাপন কৰা হৈছে যিহেতু এই অঞ্চলটোত দীৰ্ঘদিন ধৰি বাঘে সন্ত্ৰাস সৃষ্টি কৰি মানুহৰ পোহনীয়া গৰু গুৰুধন নিধন কৰি আহিছে তাৰপিছতে ৰাইজৰ দাবী যে এটা পিঞ্জিৰা স্থাপন কৰিবলৈ পূৰ্বেও যোৱা শনিবাৰে এটা পিঞ্জিৰা স্থাপন কৰিছিল কামাখ্যা গাঁৱত কিন্তু সেই পিঞ্জিৰা মঙলবাৰে তাৰপৰা আঁতৰাই দিয়া হৈছিল আৰু তাৰপিছত আজি পুনৰ সোণাৰী গাঁৱত আন এটা পিঞ্জিৰা স্থাপন কৰিছে প্ৰকৃতিপ্ৰেমী দিলীপ নাথৰ সহযোগত আৰু যিহেতু তেওঁ নিজেই আহি ইয়াত পিঞ্জিৰা স্থাপনত বন বিভাগক সহায় কৰিছোঁ যিহেতু প্ৰকৃতি প্ৰেমীগৰাকী আছে আমি পোনে পোনে আপোনাৰ জানিবলৈ চেষ্টা কৰিম আজি আপুনি নিজে আহি পিন্ধি ৰাইজক সহায় কৰিবলৈ হয় মই শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ পৰা আহিছোঁ এই কলিয়াবৰ ৰাইজৰ বাঘৰ যি সন্ত্ৰাসৰ সমস্যাটো মই নিজে দেখা পায় বন বিভাগৰ লগত যোগাযোগ কৰি মই নিজে পিঞ্জৰা লৈ আনি পিঞ্জৰা পাতিছোঁ আশা কৰিছোঁ খুব কম সময়ৰ ভিতৰত আপোনালোকৰ এই সমস্যাটো দূৰ হ'ব বুলি বাক পিঞ্জৰাত পৰিব অঁ আমি আশা কৰিছোঁ বাঘ পিঞ্জৰাত পৰিব বুলি যদি আমি ধৰক হুলস্থুল কৰি নাথাকোঁ আমি যদি এতিয়া গুচিয়ে যাওঁ ইয়াৰ পৰা নিশ্চয় বাঘ পিঞ্জাৰত পৰিব কাৰণ তেওঁ খাদ্যৰ অভাৱ হৈছে তেওঁ খাদ্য খাবলৈ দিনতে যেতিয়া আহিছে আমাৰ এই ছাগলীটো টপ হিচাপে দি ৰাখিছোঁ নিশ্চয় ছাগলীটো খাবলৈ ৰাতি আহিব লাগে নিশ্চয়কৈ সকলোৱে আশা কৰিছে এই যিটো পিঞ্জিৰা স্থাপন কৰা হৈছে পিঞ্জিৰাটোত বাঘ শীঘ্ৰে পিঞ্জিয়া পিঞ্জিয়াবদ্ধ হ'ব কিয়নো এই বাঘে কেইবাটাও বাঘ আছে বাঘ কেইটা আছে এই মুহূৰ্তলৈকে বন বিভাগে নিৰ্ধাৰণ কৰিব পৰা নাই দুটা বাঘ দেখিছে হয়তো তাতকৈ অধিক বাঘ থাকিব পাৰে ঢেকীয়া পটীয়া বাঘ কিন্তু এই বাঘে এই যিটো অঞ্চল সোণাৰীগাঁও কামাখ্যা গাঁও নাম কামাখ্যা গাঁও তাৰ লগতে কলিয়াবৰ চাহ বাগিচাৰ বিভিন্ন স্থানত বিচৰণ কৰি এই পশুধন নিধন কৰিছে প্ৰায় দুটা মাহৰ চল্লিছটাৰো অধিক পশুধন নিধন কৰিছে আৰু তাৰপিছত বন বিভাগে বিভিন্ন ব্যৱস্থা লৈছে চাহ বাগিচাত চেঞ্চৰ কেমেৰা স্থাপন কৰিছে যি পথ আছে চাহ বাগিচাৰ মাজেৰে যোৱা সেই পথত পথ বন্ধৰ ফলক আৰি দিছে কিন্তু তাৰ মাজতে কিছুমান সুৰুঙা ৰৈ গৈছে যে যিটো পথ আছে চাহ বাগিচাৰ মাজেৰে যিটো পথ আছে সেই পথটোত কিন্তু নিৰাপত্তাৰখী নিয়োগ কৰিবলৈ কৰাটো অতিকৈ প্ৰয়োজন কিয়নো যিহেতু প্ৰশাসনে চাৰি বজাৰ পিছত সেই পথেৰে মানুহৰ যাতায়াত নিষে নিষেধ কৰিছে কিন্তু সেই সময়ৰ পিছতো বহুলোকে সেই পথটোৱে যাতায়াত অব্যাহত ৰাখিছে কিন্তু সেই পথটোত নিৰাপত্তাৰখী নিদিলে কিন্তু কেতিয়াবা বাঘ মানুহৰ সংঘাত হোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি কিয়নো বহুলোকে সেই পথটোৱে চাৰি বজাৰ পিছতে অহা যোৱা কৰে আৰু ফটো তুলিবলৈ ফটো উঠিবলৈ বাগিচাৰ আমাৰ ঘূৰি ফুৰা আমি পৰিলক্ষিত কৰিছোঁ আৰু এই যিটো সমস্যা বাঘ মানুহৰ সংঘাত সৃষ্টি নহ'বৰ বাবে বন বিভাগে তৎপৰ হৈছে তাৰ লগতে আৰক্ষী প্ৰশাসনো সমানে তৎপৰ হ'ব লাগিব কিয়নো অকল নিৰ্দেশনা জাৰি কৰিলেই নহ'ব নিৰ্দেশনা পালন কৰিছেনে তাক চাবলৈ কিন্তু তাত আৰক্ষী লোক থাকিব লাগিব গণেশ চতুৰ্থীৰ শুভকামনা ছয় ছেপ্তেম্বৰৰ বিয়লি তিনি বাজি এক মিনিটৰ পৰা আৰম্ভ হৈছে গণেশ চতুৰ্থীৰ লগ্ন ৰাজ্যৰ প্ৰান্তে প্ৰান্তে গণেশ চতুৰ্থীক লৈ ব্যাপক উৎসাহ উদ্দীপনা ব্যাপক আয়োজন গণেশ উপলক্ষে পুৱাৰে পৰা ৰাজ্যৰ গণেশ মন্দিৰসমূহত ভিৰ কৰিছেহি অগণন ভক্তই হাতে হাতে ধূপ দীপ নৈবেদ্য লৈ সেৱা আগবঢ়াইছে ভক্তসকলে আজিৰ দিনটোত ভগৱান গণেশৰ মূৰ্তি স্থাপনৰ সময় পুৱা এঘাৰ বাজি তিনি মিনিটৰ পৰা দুপৰীয়া এক বাজি চৌত্ৰিশ মিনিটলৈ দেশৰ অন্য প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীৰ গণেশ মন্দিৰতো সমাগম ঘটিছে অগণন ভক্তৰ ধূপ দীপ নৈবেদ্য আগবঢ়াই সেৱা আগবঢ়াইছে বাবা গণেশক সকলো বিপদৰ পৰা হাত সাৰি বছৰটো যাতে ভালে কুশলে যায় তাৰ বাবে প্ৰাৰ্থনা আগবঢ়াইছে সকলোৱে ইফালে গণেশ চতুৰ্থী বুলিলে মুম্বাইৰ কথাই সুকীয়া মুম্বাইৰ মন্দিৰে মন্দিৰে ভক্তৰ লানি নিচিগা সোঁঠ আজি সন্ধিয়া পাঁচ বাজি সাতত্ৰিছ মিনিটত অন্ত পৰিব গণেশ চতুৰ্থীৰ লগ ইয়াৰ বিভিন্ন প্ৰান্তত গণেশ চতুৰ্থী উপলক্ষে কুৱাৰে পৰা এক উদুলি মদলি পৰিৱেশে বিৰাজ কৰিছে এক আধ্যাত্মিক পৰিৱেশ ভক্তিৰসত সকলো বুৰ গৈছে বিঘিনী বিনাশক বাবা গণেশৰ ওচৰত কুৱাৰে পৰা এনেদৰে শাৰী পাতি পূজা অৰ্চনা আগবঢ়াইছে সকলোৰে মংগল কামনাৰে পুৱাই শাৰী পাতিছে গণেশ মন্দিৰসমূহত মহানগৰীত গণেশগুৰি আৰু লতাশিলৰ গণেশ মন্দিৰতো কুঁৱাৰে পৰা অগণত ভক্তৰ ভিৰ আৰু গণেশ চতুৰ্থী বুলি ক'লেই মায়ানগৰী মুম্বাইত সেই মায়াসনা পৰিৱেশ আধ্যাত্মিক পৰিৱেশ দহদিনীয়া বৰ্ণাঢ্য বৰ্ণিৰ কাৰ্যসূচীৰে মায়ানগৰী মুম্বাইত গণেশ চতুৰ্থী উদযাপন কৰা হয় এইবেলিও তাৰ ব্যতিক্ৰম হোৱা নাই মায়ানগৰী মুম্বাইৰ অলিয়ে গলিয়ে গণেশ পূজাৰ আয়োজন আৰু যাক লৈ গণেশ বন্দনাৰে মুখ হৈ পৰিছে আকাশ বতাহ গণেশ চতুৰ্থী উপলক্ষে তেজপুৰৰ ঐতিহাসিক গণেশ মন্দিৰতো ভক্তৰ দীঘলীয়া শাৰী ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আহি ভক্তই ভিৰ কৰিছেহি তেজপুৰৰ ঐতিহাসিক গণেশ মন্দিৰত আগবঢ়াইছোঁ তেজপুৰৰ পৰা আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ প্ৰতিবেদন হয় আজি গণেশ চতুৰ্থী আৰু মই দেখুৱাব বিচাৰিছোঁ তেজপুৰৰ পৰিৱেশ তেজপুৰ গণেশ মন্দিৰত এতিয়া দেখা গৈছে এনেদৰে অগণন ভক্তপ্ৰান লোকে ভিৰ কৰিছে আৰু আমি এইখিনিতে উল্লেখ কৰিম ভাদ মাহত শুক্ল পক্ষৰ চতুৰ্থ তিথিত আৰম্ভ হৈছে এই গণেশ চতুৰ্থী আৰু পুৱাৰ পৰিৱেশ দেখুৱাইছোঁ অগণন লোক ইয়াৰ গণেশ মন্দিৰৰ সন্মুখত আৰু সকলো ওলাই আহিছে আৰু গণেশৰ ওচৰত তেওঁলোকে আশীষ ল'বৰ বাবে এনেদৰে আহি উপস্থিত হৈছে আৰু মই পোনতে মন্দিৰৰ ভিতৰ চৰাৰ পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ আৰু এই মুহূৰ্তত তেজপুৰৰ যি এই ঐতিহাসিক গণেশ মন্দিৰ ব্ৰহ্মপুত্ৰৰ জাতিত অৱস্থিত এই গণেশ মন্দিৰতেই এনেদৰে দেখা গৈছে অঘনন লোক আহি সমবেত হৈছে আৰু এই মুহূৰ্তত এয়া পূজাৰীয়ে পূজা অৰ্চনা আগবঢ়াইছে আৰু আমি পৰিৱেশটো দেখুৱাইছোঁ এক সুন্দৰ পৰিৱেশ আৰু এনেদৰেই আজিৰ এই গণেশ চতুৰ্থীৰ দিনটোত সকলোৱে ভগৱান গণেশৰ ওচৰত আশীষ বিচাৰি আহি উপস্থিত হৈছে মই আপোনাৰ ওচৰলৈ পূজা আগবঢ়াইছোঁ হয় ভাল লাগিছে আজি গণেশ পূজা চবৰে মনোকামনা পূৰা হওক ভগৱানে ভাল কৰক চবৰে হয় নিশ্চিতভাৱে এনেদৰে এতিয়া সকলো ওলাই আহিছে আৰু পৰিৱেশটো আমি যিহেতু দেখুৱাইছোঁ এই মুহূৰ্তত আৰু আমি বাহিৰৰ পৰিৱেশ দেখুৱাম আৰু বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াও মন কামনা জনাই আৰু তেজপুৰৰ পৰিৱেশ আমাক দেখুৱালে আমাৰ সতীৰ্থ সাংবাদিক হেমন্ত কুমাৰ নাথে আৰু এনেদৰে প্ৰতিটো গণেশ মন্দিৰতে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে সতীৰ্থ সাংবাদিক গুৱাহাটীৰ পৰা আমাৰ অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ অসীম কেনেকুৱা পৰিৱেশ এইখিনি মুহূৰ্তত ভক্তৰ কেনেকুৱা শাৰী গণেশ মন্দিৰত জয়ন্ত চাওক ভাদ মাহৰ শুক্লপক্ষৰ চতুৰ্থটো আজিৰ দিন আৰু এই চতুৰ্থটো দিনত গণেশ চতুৰ্থী হিচাপে ৰাজ্যজুৰি বা হিন্দু ধৰ্মাৱলম্বী প্ৰতিগৰাকী লোকে পালন কৰে বা গণেশ পূজা হিচাপে পালন কৰে এই গণেশ চতুৰ্থীৰ দিনটো আৰু আজিৰ দিনটোতেই যিহেতু কোৱা হয় আজিৰ দিনটোত গণেশ বাপ্পাৰ বা গণেশ বাবাৰ জন্ম হৈছিল বা গণেশৰ জন্ম হৈছিল বুলি যিহেতু কোৱা হয় গতিকে সেই অনুসৰি আজিৰ দিনটো গণেশ পূজা হিচাপে হিন্দু ধৰ্মৰ প্ৰতিগৰাকী লোকে পালন কৰা পৰিলক্ষিত হয় আৰু সেই উপলক্ষে আমি এই মুহূৰ্ততো যিহেতু গণেশগুৰি গণেশ মন্দিৰত আছোঁ গণেশগুৰিৰ গণেশ মন্দিৰৰ যি পৰিৱেশ সেই পৰিৱেশ আমি কিছু মুহূৰ্তৰ পূৰ্বে যিটো আমি পোনপটীয়া সম্প্ৰচাৰত দেখুৱাইছিলোঁ পুনৰ আমি সেই পৰিৱেশ দেখুৱাইছোঁ প্ৰতিগৰাকী লোকে বিভিন্ন প্ৰান্তৰ মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিগৰাকী লোকে পুনৰ এই স্থানত উপস্থিত হৈছে আৰু উপস্থিত হৈ তেওঁলোকে তেওঁলোকৰ মনৰ যি আশা আকাংক্ষা আছে প্ৰতিটো আশা আকাংক্ষা যাতে পূৰণ হয় তাৰ বাবে তেওঁলোকে এনেদৰে গণেশ মন্দিৰত এই গণেশ মন্দিৰত আহি তেওঁলোকে গণেশ বাবাৰ ওচৰত আশীৰ্ব অতিক্ৰম কৰিছে এই গণেশ মন্দিৰে আৰু এই শুভ সময়ছোৱাত দেখিবলৈ পোৱা গৈছে এই ব্যাপক ভিৰ লালি নিচিনা এই যি ব্যাপক ভিৰ এই ভিৰ পৰিলক্ষিত হৈছে প্ৰতিগৰাকী লোকে প্ৰতিগৰাকী লোকে যুৱক যুৱতী কণ কণ শিশুৰ পৰা আৰম্ভ কৰি পুৰুষ মহিলা প্ৰতিগৰাকী লোকে এই মন্দিৰলৈ আহিছে আৰু আহি তেওঁলোকে তেওঁলোকৰ আগবঢ়াই তেওঁলোকে পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে বিভিন্ন লোক আছে মই তেওঁলোকৰ সৈতে কথা পাতিম আহ বাইদেউ ক'ৰ পৰা আহিছে বাইদেউ ক'ৰ পৰা আহিছে দাদা আহিছে মই হাতীগৈ বৰা কি ক'ব আজি গণেশ চতুৰ্থী কি ক'ব বিচাৰো গোটেই বছৰটো ভাল হওক গণেশ বাবাৰ আশীৰ্বাদত সকলোৱে মংগল কামনা কৰিছো এইয়া আৰু নিশ্চিতভাৱে এনেদৰে দেখিবলৈ পোৱা গৈছে বিভিন্ন লোকসকল আহিছে আৰু তেওঁলোকে তেওঁলোকৰ বনৰ আশাকাংক্ষা লৈ গণেশ বাপাৰ ওচৰত তেওঁলোকে আশ শিক লৈছে তাৰ ক'ৰ পৰা আহিছে মই দক্ষিণ গাঁৱৰ পৰা আহিছোঁ কাইলৈবাৰ দক্ষিণ গাঁও কি ক'ব আজি যিহেতু গণেশ চতুৰ্থীয়ে কি ক'ব বিচাৰিম সকলোৰে মংগল হওক গণেশ বাবাই যদি সকলোৰে মংগল কৰে নিজৰ লগৰে চবৰে অসমৰ সকলো ৰাইজৰে মংগল হওক তাৰে কামনা কৰিছো ধন্যবাদ জনাইছো আৰু আমি আগলৈ যাম আগৰ যি পৰিৱেশ সেই পৰিৱেশ আমি খুব সুন্দৰভাৱে দেখুৱাবলৈ চেষ্টা কৰিম মোৰ সতীৰ্থগৰাকীয়ে এই মুহূৰ্তত সেই যি পৰিৱেশ সেই পৰিৱেশ সেই মুহূৰ্তত দেখুৱাইছে পোনপটীয়া সম্প্ৰচাৰত এনেদৰে বিভিন্ন প্ৰান্তৰ লোকসকল আহি এই যি পবিত্ৰ সময় এই পবিত্ৰ সময়ছোৱাত এনেদৰে গণেশ মন্দিৰৰ ভিতৰত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু বহুগুণৰ সৰ্বগুণৰ বুলি ক'লেও ভুল কোৱা নহ'ব সৰ্বগুণৰ যিহেতু অধিকাৰী হ'ল গণেশ আৰু গণেশ চতুৰ্থী অৰ্থাৎ ভাল গণেশ চতুৰ্থী হিচাপে যিহেতু হিন্দু ধৰ্মাৱলম্বী প্ৰতিগৰাকী লোকে পালন কৰে গণেশ গণেশক যিহেতু পূজা অৰ্চনা কৰা হয় আৰু কিছু লোকৰ মতে সেই দিনটোত বা আজিৰ দিনটোত গণেশৰ যিহেতু জন্ম হৈছিল আৰু পৌৰাণিক যদি আইনানৰ কথা কওঁ পৌৰাণিক আইখানমতে ব্যাসদেবের মহাভারত দেখার সময় গণেশর সহায় লৈছিল গণেশ চতুর্থী অর্থাৎ চতুর্থ দিনের দশ দিন ধরে মহাভারত দেখা হয়েছিল আরতুর্থীর দশ দিনে এই যে দিন আছে এই দিন কেটা গণেশ পূজার নামতভাবে উৎসর্গিত করা হয় আর আজি চতুর্থ দিন অর্থাৎ চতুর্থ আমি এই মুহূর্তে ধন্যবাদ জ্ঞাপন করি আপনার পরবর্তী সময় পুনর সংযুক্ত হমেশ ঢিংকাণ্ডর দুই নরাধম এই দুই নরাধমে আত্মসমর্পণ করলে আর পিছত গ্রেপ্তার করা হয়েছে এতিয়া রাইজর দাবি যে দৃষ্টান্তমূলক শাস্তি প্রদান করা হোক এই দুই নরাধমক ফরিদুল আর গোলাপ পনেরো দিন ধৰি আত্মগোপন কৰি আছিল পোন্ধৰ দিনে নগাঁও আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম নহ'ল কিন্তু অৱশেষত আত্মসমৰ্পণ কৰে দুই অপৰাধীয়ে দুই অভিযুক্তই আৰু দুই অভিযুক্তই আত্মসমৰ্পণ কৰাৰ পিছত গ্ৰেপ্তাৰ কৰে গোলাপ হুছেইন আৰু ফৰিদুল ইছলামক আমাৰ জ্যেষ্ঠ সাংবাদিক নিলোৎপল বৰাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ নীলোৎপল এক নাটকীয় পৰিস্থিতিতহে অৱশেষত গ্ৰেপ্তাৰ কৰা হ'ল আত্মসমৰ্পণ কৰাৰ পিছত ইমান দিনে আৰক্ষীয়ে সুংসূত্ৰ উলিয়াব পৰা নাছিল দুই অভিযুক্তৰ এতিয়া ধিংবাসীৰ দাবী সমগ্ৰ ৰাজ্যবাসীৰ দাবী যে দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰা হওক এই দুই নৰাধমক আৰু কেনেকুৱা প্ৰতিক্ৰিয়া এই মুহূৰ্তত নিশ্চয় নিশ্চয় জয়ন্ত যিং কাণ্ডৰ যি দুই নৰাধৰ্মে ইতিমধ্যে যি আত্মসৰ্পণ কৰিছে আৰু এটা সংখ্যালঘু সংগঠনৰ মধ্যস্থতাত যি আত্মসৰ্পণ কৰা হ'ল কিন্তু যিগৰাকী প্ৰথমগৰাকী অভিযুক্ত আছিল তফজুল ইছলাম তফজুল ইছলামে যি ঘটনা সংঘটিত হোৱাৰ দিনা আৰক্ষীয়ে পিছদিনা গ্ৰেপ্তাৰ কৰিছিলে তাৰপিছত যি অপৰাধৰ অপৰাধস্থলী পৰিদৰ্শন কৰিবলৈ যাওঁতেই পুখুৰীত জাপ মাৰি পলাৰো চেষ্টা কৰোঁতে তেওঁ শলিল সমাধি ঘটিছিলে কিন্তু আন দুগৰাকী অভিযুক্ত যি গোলাব উদ্দিন আৰু ফৰিদুল ফৰিদোলক ডিমাপুৰৰ পৰা ডিমাপুৰত আত্মগোপন কৰিছিল ফৰিদ আৰু গোলাপ মৰিগাঁৱত আত্মগ্ৰহণ কৰিছিলে এই দুই অভিযুক্ত এতিয়া আম্মগোপন কৰিছে ঢিঙৰ ৰাইজে বিচাৰিছে কঠোৰৰ পৰা কঠোৰ শাস্তি হ'ব লাগে মই আপোনাৰ পৰা যেনিবলৈ চেষ্টা কৰিম এতিয়া এই দুয়োটাই আত্মস্পন কৰিছে যি নহওক আৰক্ষীৰ জালত পৰিছে আইনৰ আওতালৈ আহিছে এতিয়া আপোনাৰ কি বিচাৰে আমি এটাই বিচাৰোঁ তেওঁলোকৰ কঠোৰতমকৈ কঠোৰতম শাস্তি হওক তেওঁলোকৰ তেওঁলোকৰ মানে তেওঁলোকে আত্মসমৰ্পণ কৰিলে বোলে যে তেওঁলোকৰ শাস্তিটো যেন লঘোম কৰি নিদিয়ে চৰকাৰ আমি চৰকাৰ অসম চৰকাৰ এটাই আহ্বান জনাইছোঁ তেওঁলোকৰ শাস্তিটো অতি দৃষ্টান্তমূলক হওক যে তেওঁলোকৰ শাস্তি দেখি অন্য এজনে সেই বেয়া কামটো কৰিবলৈ তেওঁলোকে এশবাৰ ভাবে গতিকে আমি তেওঁলোকৰ শাস্তিটো অতি দৃষ্টান্তমূলক আৰু তেওঁলোকৰ কি শাস্তি দিয়ে ৰাজহুৱা কৰিবলৈ আমি অনুৰোধ জনাইছোঁ নিশ্চয় নিশ্চয় মই আৰু দীঘল আৰু এগৰাকী মহিলা আছে কি ক'ব পাৰিম হয় মই আজি আপোনালোকক এই চেনেলটোত এই নিউজটো প্ৰকাশ কৰাৰ বাবে ধন্যবাদ জনাইছোঁ প্ৰথমতে আমাৰ প্ৰথম কথা হ'ল যি দুজন কালি আমাৰ নৰপিসাঁচক মানে ধৰিছে মানে আত্মসমৰ্পণ কৰিছে বুলি কৈছে আত্মসমৰ্পণ কৰিলে বুলিয়েই যে আমি তেওঁলোকৰ শাস্তিটো লঘু হয় এইটো আমি কোনো কাৰণ আমাৰ ঢিংবাসী ৰাইজে নামানে আৰু ঢিংবাসীৰ লগতে অসমবাসী ৰাইজেও নামানে এইটো এনেকুৱা এটা শাস্তি দৃষ্টান্তমূলক শাস্তি দিয়ক যাতে আৰু যাতে দুনাই তেনেকুৱা কাম কৰিবলৈ ভয় কৰে আৰু ইয়াৰ এই চেনেলৰ যোগেদি মই আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়কো জনাইছোঁ যাতে মহোদয় এই দুই দুয়োজন পিখাচক যাতে দৃষ্টান্তমূলক শাস্তি কঠোৰতকৈ কঠোৰতম শাস্তি দিয়ক কঠোৰতকৈ কঠোৰতম শাস্তি দিয়ক আৰু যাতে নিৰ্যাতিতাই ন্যায় পায় তাৰ প্ৰতি তাৰ ইয়াকে কয় নিশ্চয় আমি প্ৰথমে আৰক্ষী আৰু গৃহ বিভাগক ধন্যবাদ জনাইছোঁ তেওঁলোকে দুয়োজনকে আত্মসমৰ্পণ কৰিবলৈ বাধ্য কৰালে কিন্তু বাধ্য কৰালেই নহ'ব তেওঁলোকে ফাৰ্ষ্ট টেক আদালতৰ জৰিয়তে অতি সোনকালে তেওঁলোকক শাস্তি প্ৰদান কৰিব লাগিব তেওঁ ঢিঙৰ গোলাপুদ্দিনেই হওক বা হুজাৰ বিশ্বজিত দাসেই হওক মানে ধৰ্ষণকাৰীয়ে শাস্তি পাব লাগিব অতি সোনকালে আৰু সেই শাস্তি আমাক ৰাজহুৱা কৰি জনাব লাগিব শাস্তিৰ বিষয়ে আমাক মহো মন্ত্ৰী মহোদয়ে ৰাজহুৱাকৈ জনাব লাগে আৰু তেওঁ এই আইনখন বলবৎ কৰিব লাগে আৰু লগতে আমাৰ ঢিঙৰ বহুতো অসুবিধা আছে আজি ঢিঙৰ নাৰী শক্তি ওলাই আহি পেলাই যিটো জাগ্ৰত জাগৰণ সৃষ্টি কৰিলে বা ঢিঙৰ নাৰীসকলক দেখি অসমৰ মহিলাসকল ওলাই আহিলে তেনেকৈ গোটেই মহিলাবোৰ ওলাই আহক আৰু আমাৰ ঢিঙৰ এই ধৰ্ষণকাৰীৰ লগতে আপোনালোকক আমি ইতিমধ্যে গৈ আছোঁ স্পেচ ৱৰৰ পৰা ধৰি আমাৰ বহুতো অসুবিধাৰ সন্মুখীন হৈ আছোঁ এই এটা আমাৰ অসুবিধা আমি ইতিমধ্যে কিবা এটা পাইছোঁ সমাধান কিন্তু বাকীখিনি এতিয়াও আমাৰ চলিয়ে আছে আমাৰ বাঘৰ আতংকৰ পৰা গতিকে বাকীখিনিৰ কাৰণে আমি উচ্ছেদ অভিযান চলাব লাগিব সেইখিনিৰ বাবে আপোনালোককো অনুৰোধ জনালো আমাৰ সম্পূৰ্ণ কথা ঢিঙৰ বাইদেউ মই আপোনাৰ ওচৰলৈ আহিম কিন্তু ঢিঙৰ যি তিনি যি অপৰাধী আছিলে এই তিনি অপৰাধীয়ে কিন্তু ঢিঙৰ যি গেজিং ৰিজাৰ্ভ বৰভেটি গেজিং ৰিজাৰ্ভৰ দুশ বিঘা মাটি দখল কৰি তাত তাত আছিলে বুলি কোৱা হৈছে ঢিং চহৰৰ মাজতো এতিয়াও পোন্ধৰ বিঘা মাটি বেদখল হৈ আছে ঢিঙৰ আহোমদাৰৰ সাতশ বিঘা মাটি বেদখল হৈ আছে এই কথা সমূহ কিন্তু সমাধান আহিছে বিচাৰিছে কি ক'ব নিশ্চিতভাৱে ইতিমধ্যে আমাৰ যিবিলাক ঢিঙৰ দাঁতিকাষৰীয়া অঞ্চল ঢিং ৰেভিনিউ চাৰ্কুলৰ অন্তৰ্গত যিবিলাক অঞ্চল গেজিং ৰিজাৰ্ভ আছে এই গেজিং ৰিজাৰ্ভবিলাক এতিয়াও বেদখল হৈ আছে আৰু এই বেদখলবিলাক এটা বিশেষ সম্প্ৰদায়ৰ মানুহে কৰি আছে গতিকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ অতি শীঘ্ৰে এই গেজিং ৰিজাৰ্ভবিলাক বেদখলমুক্ত কৰিব লাগে আৰু ঢিং বজাৰৰ মাজত ঢিং বজাৰৰ মাজত এটা পৌৰসভাই এলটমেণ্ট দিয়া মাটিত তেওঁলোকে ৰেচিডেঞ্চিয়েল ঘৰ বনাই কৰি আছে তেওঁলোকক আচলতে ব্যৱসায় কৰি থাকিবৰ কাৰণে সুবিধা দিছিলে এইবিলাক চব উচ্ছেদ হ'ব লাগে এইখিনি মই আহ্বান জনাইছোঁ আৰু যিটো ঘটনা ডিঙত সংঘটিত হৈছিলে সেই ঘটনাটো নাৰকীয়ভাৱে যিটো ঘটনা হ'ল সেই ঘটনাটোত আজি পোন্ধৰ দিনৰ পিছত দুজনে আত্মসমৰ্পণ যে কৰিলে এই আত্মসমৰ্পণ কৰাৰ পিছত আমি কিন্তু এনেকুৱা ভবা নাই যে ক্ষান্ত থাকিম আমি কিন্তু ঢিঙৰ ৰাইজ সক্ৰিয় আমি যদি এশগৰাকী মানুহ মাতো মহিলাত পাঁচশগৰাকী মানুহ আহে ইদিনা এখন সভা হৈছিলে সেই সভাখনত প্ৰায় পাঁচশ গৰাকী মানুহ আহি হুলস্থুল লগাই দিলে যে আমি আছো সকলো কিন্তু শক্তিশালী শক্তিশালী বিজেপি কৰিব পাৰে কোনোবাই এ জি পি কৰিব পাৰে কোনোবাই বেলেগ বেলেগ সংগঠনত থাকিব কিন্তু এই এনেকুৱা ধৰণৰ সমস্যা সকলোবিলাক কিন্তু সংগঠিত সংগঠিত শক্তি কিন্তু কলি যুগত নিশ্চয় নিশ্চয় স্বাৰ্থত সকলো এক মোৰ লগত আৰু এক ছাত্ৰ নেতা এগৰাকী আছে মই ঢিঙৰ যি এই বৰ্তমান যি ঘটনা সংঘটিত হ'ল তিনিওগৰাকী অভিযুক্ত কিন্তু বেদখল কৰি থকা বুলি কোৱা হৈছে বৰভেটি কেজি আৰু এতিয়াও ধিং মাজ চহৰৰ মাজ বুলি এতিয়াও পোন্ধৰ বিঘা মাটি বেদখল এই ব্যৱস্থাসমূহ কিন্তু স্থায়ী সমাধান লাগে নহয় জানো নিশ্চয় পোনপ্ৰথমে মই নগাঁৱৰ জিলা প্ৰশাসনক ধন্যবাদ দিছো দেৰিকৈ হলেও তিনিজন দোষীক কৰাত্ব গৈছে কিন্তু এই আমি ধন্যবাদতে আমি শান্ত হৈ নাথাকিম যদি তেওঁলোক তাৰমানে আইনৰ সুৰুঙাত বাচি যায় তেওঁলোকৰ ওপৰত এনেকুৱা এটা শাস্তি হ'ব লাগে যিটো অসমৰ ইতিহাস হয় আমি অসমত ইতিহাস হোৱা শাস্তি এটা আমি বিচাৰিছোঁ আৰু লগতে ঢিঙৰ সকলো জেগা বেদখলমুক্ত আমি বিচাৰিছোঁ কাৰণ আপোনালোকে গম পাইছে আপোনালোকে নিউজ কৰি আছে আপোনালোকে গম পাইছে তেওঁলোক য'ত আছিলে গেজিং ৰিজাৰ্ভত আছিলে গতিকে গেজিং ৰিজাৰ্ভত থাকি বেলেগৰ পৰা আহি তেওঁলোকে বেদখল কৰি পেলাই থাকি তেওঁলোকে অসমীয়া নাৰীৰ ওপৰত অসমীয়া নাৰীৰ সতীৰ্থৰ ওপৰত অসমীয়া ছোৱালীক ধৰ্ষণ অসমীয়া জাতিক ধৰ্ষণ কৰিছে গতিকে তাৰ ওপৰত তাৰপিছত ঢিংবাসীয়ে বিভিন্ন সময়ত প্ৰতিবাদ কৰিছে এতিয়াই নহয় ইয়াৰ আগতো প্ৰতিবাদ কৰিছোঁ আমি গতিকে আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ ঢিঙৰ সকলো যিবিলাক বেদখল জেগা আছে সকলো বেদখলমুক্ত কৰিব লাগে আৰু লগতে যিটো ড্ৰাগছৰ ঘাটি হৈছে আৰু আমি দেখিছোঁ এইবিলাক যিমান অপৰাধ হৈ আছে মেক্সিমাম ড্ৰাগছৰ কাৰণে হৈ আছে যিমান ঢিঙত অপৰাধ হৈ আছে স্পেচ ৱে কওক আজি এনেকুৱা ধৰণৰ কৰ্মবিলাক ড্ৰাগছৰ কাৰণে হৈ আছে আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ ড্ৰাগছৰ ঘাটি উচ্ছেদ কওঁ ড্ৰাগছ খোৱা হওক আৰু ড্ৰাগছ বেচা হওক সকলোকে ধৰি ধৰিব লাগে আমাৰ ঢিংবাসী ৰাইজক এটা সান্তনা দিব লাগে আৰু লগতে ঢিঙৰ নাৰীক সুৰক্ষা দিব লাগে অসমৰ নাৰী সমাজক সুৰক্ষা দিব লাগে এনেকে কৈ থাকিলে নহব চৰকাৰে এদিন কব পিছৰ দিনা বন্ধ কৰি দিব এইটো নহব আমি নাৰী সমাজক সুৰক্ষা বিচাৰিছো অসমৰ নাৰী সমাজক সুৰক্ষা বিচাৰিছো অসমীয়া জাতিৰ অস্তিত্ব আমি বিচাৰিছো অসমীয়া জাতিৰ অস্তিত্ব যদি নাইকিয়া হৈ যায় অসমীয়া কেনেকৈ থাকিব গতিকে আমি অসমীয়া জাতিৰ অস্তিত্ব বিচাৰিছো আৰু অসমীয়া নাৰী সমাজক সুৰক্ষা বিচাৰিছো নিশ্চয় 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 আৰু এগৰাকী যি সংগঠনৰ জাতীয় পৰিষদৰ এগৰাকী নেতা আছে ঢিঙৰ যি বৰ্তমান ৰাইজে কিন্তু এই যি ঘটনা সময়ত এই ঘটনাখিনি ঢিঙৰ ৰাইজক যথেষ্ট সুবিধা কৰিছে আৰু এটা স্থায়ী সমাধান বিচাৰিছে কিন্তু হয় ইয়াত স্থায়ী সমাধান হ'বলৈ হ'লে আমাৰ ঢিঙৰ আশে পাশে যেতিয়া বেদখল চলি আছে তেওঁলোকৰ আমি গম পাওঁ মতে যি তিনিজন নৱপ্ৰিখ তেখেতলোক গেজিং যাবতে আছে আমাৰ ঢিঙৰে ধৰি লওক আহোমগাঁৱৰী এটা জেগা আছে তাত মোটামুটি সাত প্ৰমাণ বিঘা আছে বতাবাৰী আছে বৰভেটি আছে বজাৰৰ মাজতো তেনেকৈ আছে বহুতখিনি জেগা আছে সকলোখিনি বেদ উৎপুক্ত হ'ব লাগে আৰু বিশেষকৈ নিশ্চয় নিশ্চয় এয়াই শেষ হওক ঢিঙত আৰু এই ঘটনাৰ এটা স্থায়ী সমাধান হওক বিচাৰিছে আৰু যাক বৰ্তমান যি তিনি নৰাধৰ্মৰ গ্ৰেপ্তাৰৰ পিছত ঢিঙৰ ৰাইজ পুনৰ ওলাই আহিছে কঠোৰৰ পৰা কঠোৰতম শাস্তি দাবী কৰিছে আৰু ৰাইজে কৈছে যে এনেকুৱাই শাস্তি হব লাগে যি শাস্তিৰ জৰিয়তে ইতিহাস ৰচনা হয় আৰু এনেকুৱা ধৰণৰ ধন্যবাদ জনাইছো নেলোৎপাল এইখিনি মুহূৰ্তত আপোনাক লাইভ আৱৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ